ধেমাজিত দলঙৰ ৰাজনীতি, নেতাৰ মুখ চুপতি বনাম জনতাৰ দুৰ্গতি, ভুৱন পেগুৰ সমষ্টিৰ উন্নয়ন চালে কংগ্ৰেছে। এয়া ভুৱন পেগুৰ গৃহ সমষ্টি জোনাইৰ চিচিটঙানীৰ চৌবাৰী উন্নয়নৰ আচল ছবি। বৃহস্পতিবাৰে এই জৰাজীৰ্ণ বাঁহৰ দলংখন ভাগি নৈত পৰিছিল কণ কণ ছাত্ৰ ছাত্ৰী। ঘটনাত আহত হৈছিল 20 গৰাকী স্কুলীয়া ছাত্ৰ ছাত্ৰী। তাৰ এই সুযোগ বুজি কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ নেতৃত্বত শুকুৰবাৰে চৌবাৰীত উপস্থিত হ'ল কংগ্ৰেছৰ এটা দল। টঙানী নদীত এনেকৈ প্ৰায় 20 জনমান ছাত্ৰ ছাত্ৰী এইখন গাঁও পাৰ হৈ স্কুললৈ যায়। তেওঁলোকে তলত দলং ভাঙি পৰি যোৱা আমি বাতৰি আমি নিউজত পালোঁ। আহি স্বচকুৰে আজি উন্নয়নৰ গংগা বৈ থকা বুলি কোৱা, আজি উন্নয়নৰ শ্লোগান দিয়া এই চৰকাৰৰ দিনৰ আজি বাস্তৱ ছবিটো আমি স্বচকুৰে প্ৰত্যক্ষ কৰিলোঁ। স্বচকুৰে প্ৰত্যক্ষ কৰিলোঁ যে এখন দীঘল বাঁহৰ দলং। এই দলংখন মই ভগৱানক প্ৰাৰ্থনা কৰিছোঁ, যদি ছাত্ৰ ছাত্ৰীবিলাক যদি কালি বামতে দলং ভাঙি পৰি নগ'লহেঁতেন, যি কাৰণতে দলং নাভাঙক, ভঙাটোক যি কাৰণে নাভাঙক, তেওঁলোকে পাৰ হওঁতে যদি দলংখন ভাঙি যদি বামত নপৰিলহেঁতেন, পানীত পৰিলহেঁতেন, তেতিয়াহ'লে হয়তো ডাঙৰ ঘটনা সংঘটিত হ'লহেঁতেন। আহত ছাত্ৰ ছাত্ৰীসকলৰ ঘৰে ঘৰে গৈ খবৰ ল'লে ৰাণা গোস্বামীয়ে। জৰাজীৰ্ণ ঘৰত চিকিৎসাৰ অভাৱত বিচনাতে পৰি ৰৈছে আহত শিক্ষাৰ্থী। নিজৰ কণমানি সন্তানক লৈ উপায়হীন দৰিদ্ৰ পৰিয়াল। আজি মনালিছা পেগু, এইসকল মম্মী পেগু যিসকল এতিয়া চিকিৎসা আঘাতপ্ৰাপ্ত হৈ আছে, সেইসকলক ঘৰে ঘৰে গৈ দেখা কৰিলোঁ। তেওঁলোকক আমি ধেমাজি অসামৰিক চিকিৎসালয়লৈ লিখি দিছে। সেইবিলাক আমি নিবৰ কাৰণে আমাৰ ব্যৱস্থা আমি যাবলৈ কৈছোঁ। এম এছ চিত অহা টকাবিলাক, মিচিং অট'নমাস কাউন্সিল অহা টকাবিলাক উচিত বিচাৰ কৰি ক'ত ক'ত খৰচ কৰিছে বিতংভাৱে পৰীক্ষা কৰিব লাগে আৰু ৰাইজৰ ওচৰত তাৰ প্ৰতিচ্ছবি এটা আমাৰ শ্বেতপত্ৰ দাঙি ধৰিব লাগে। আৰু মিচিং অট'নমাস কাউন্সিলক প্ৰশ্ন কৰিছোঁ যে উন্নয়নৰ নামত কেৱল এটা মৰংঘৰ বনোৱাটোৱে তেওঁলোকৰ কৰ্তব্য নেকি, এটা ৰংগমঞ্চ বনোৱাটোৱে তেওঁলোকৰ কৰ্তব্য নেকি, ক'ৰবাত এটা ক্লাবঘৰ বনোৱাটো কৰ্তব্য নেকি, এইবিলাক তেওঁলোকৰ দায়িত্বৰ ভিতৰত পৰে নপৰে, ক'ত যায় কোটি কোটি টকা। দলঙৰ ৰাজনীতিৰ মাজতো বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ নাম শুনি হঠাৎ খঙত টিঙিৰি তোলা হৈ পৰিল ৰাণা গোস্বামী। ভৱেশ কলিতা ডাঙৰীয়া কয় কেলে শুনক, তেখেতৰ পিকনিক খাই থকা অভ্যাসটো আছে নহয়। কোনোবা চৰকাৰ দিনত দেখিছে নেকি যে জিলাই জিলাই কেবিনেট পাতি কেবিনেটৰ নামত বাৰে বিং কৰা কিছুমান জৰুৰী সিদ্ধান্তৰ লগতে এনেকুৱা কিছুমান সিদ্ধান্ত লয় তেওঁলোকে, যে জিলাই জিলাই কেবিনেট পাতি পিকনিক খাই থকা অভ্যাসটো ভৱেশ কলিতা আছেতো, সেইকাৰণে চিধাই তেওঁ পিকনিকলৈ মনত পৰি যায়। শাসক বিৰোধীৰ পৰস্পৰৰ প্ৰতি তীব্ৰ বাক্য খেল আৰু মুখ চুপতিৰ পাছতো দুৰ্গতিৰ পৰা মুক্তি নাপালে উন্নয়ন বঞ্চিত জনতাই। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট।